নমস্কাৰ আৰম্ভ কৰিছো লাইভ আমাৰ ষ্টুডিঅত পৰস্মিতা অৱশেষত ঘোষণা হল দেশৰ সাধাৰণ নিৰ্বাচনৰ দিন দেশত ১৯ এপ্ৰিলৰ পৰা সাতটাকৈ পৰ্যায়ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে দেশত বাজিল ভোট যুদ্ধৰ ৰণশিঙা দেশৰ মুঠ ৫৪৩টা লোকসভা সমষ্টি নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ৪ জুনত কৰা হ'ব ভোটগ্ৰহণ অৰ্থাৎ ১৫ জুনৰ ভিতৰত গঠন হ'ব নতুন চৰকাৰ ১৯ এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হ'ব ২৬ এপ্ৰিলত দ্বিতীয় ৭ মে'ত তৃতীয় ১৩ মে'ত চতুৰ্থ ২০ মে'ত পঞ্চম ২৫ মে'ত ষষ্ঠ আৰু ১ জুনত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া ৪ জুনত হ'ব লোকসভা নিৰ্বাচনৰ ভোটগণনা ২২খনকৈ ৰাজ্যত এটা পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ ৪খন ৰাজ্যত ২টা পৰ্যায়ত হ'ব ভোটগ্ৰহণ অসম আৰু ছত্তীশগড়ত ৩টাকৈ পৰ্যায়ত হ'ব ভোটগ্ৰহণ ৩খন ৰাজ্যত ৪টা পৰ্যায়ত হ'ব ভোটগ্ৰহণ মহাৰাষ্ট্ৰ জম্মু আৰু কাশ্মীৰত ৫টা পৰ্যায়ত হ'ব ভোটগ্ৰহণ ৩খন ৰাজ্যত ৭টা পৰ্যায়ত হ'ব ভোটগ্ৰহণ We'll do it in 7 phases, as was done last time. 7 phases. Phase 1 will start from 20th March notification, 5 days from now. And last date of withdrawal would be 30th March and date of poll would be 19th of April. इसमें फेज वन का शेड्यूल एक दिन से हमें दो बार करना पड़ रहा है फिर बिहार के लिए वहां एक फेस्टिवल है तो नोटिफिकेशन की डेट सेम है लेकिन बस लास्ट डेट ऑफ विड्रॉल हमें 30 मार्च की जगह 2 अप्रैल सिर्फ बिहार के फर्स्ट फेज के लिए करनी पड़ रही है क्योंकि वहां त्योहार है और 19 अप्रैल को यहां वोटिंग होगी और पूरी कंट्री में 4 जून को काउंटिंग होगी ये जो येलो पोर्शन है ये ऐसा दिखाई देगा तो इसमें जो फेज वन का जो मैप है नॉर्थ ईस्ट नीचे तमिलनाडु राजस्थान सेंटर में छत्तीसगढ़ मध्य प्रदेश और उत्तराखंड और ऊपर में जम्मू कश्मीर की 1 पार्लियामेंट्री कॉन्स्टिट्यूएंसी আৰু ইতিমধ্যে প্ৰথম পৰ্যায়ৰ অৰ্থাৎ ১৯ এপ্ৰিলত আৰম্ভ হ'ব নিৰ্বাচন অৰুণাচল অসম বিহাৰ ছত্তীশগড় মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড ৰাজস্থান ছিকিম তামিলনাডু ত্ৰিপুৰা উত্তৰ প্ৰদেশ উত্তৰাখণ্ড পশ্চিমবংগ আন্দামান নিকোবৰ জম্মু কাশ্মীৰ লক্ষাদ্বীপ পুডুচেৰীত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব এইকেইখন ৰাজ্যত আৰু দ্বিতীয় পৰ্যায় অৰ্থাৎ ২৬ এপ্ৰিলত নিৰ্বাচন হ'ব অসম বিহাৰ ছত্তীশগড় কৰ্ণাটক কেৰেলা মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ ৰাজস্থান ত্ৰিপুৰা উত্তৰ প্ৰদেশ পশ্চিমবংগ জম্মু কাশ্মীৰ লক্ষাদ্বীপ পুডুচেৰী আৰু তৃতীয় পৰ্যায় অৰ্থাৎ ৭ মে'ত নিৰ্বাচন অনুষ্ঠিত হ'ব অসম বিহাৰ ছত্তীশগড় গোৱা গুজৰাট কৰ্ণাটক মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ পশ্চিমবংগ চতুৰ্থ পৰ্যায় অৰ্থাৎ ১৩ মে'ত নিৰ্বাচন অনুষ্ঠিত হ'ব অন্ধ্ৰপ্ৰদেশ বিহাৰ ঝাৰখণ্ড মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ উৰিষ্যা তেলেংগানা উত্তৰ প্ৰদেশ পশ্চিমবংগ জম্মু কাশ্মীৰ পঞ্চম পৰ্যায়ত বিহাৰ ঝাৰখণ্ড মহাৰাষ্ট্ৰ উৰিষ্যা উত্তৰ প্ৰদেশ পশ্চিমবংগত হ'ব ভোটগ্ৰহণ ষষ্ঠ পৰ্যায় অৰ্থাৎ ২৫ মে'ত অনুষ্ঠিত হ'ব বিহাৰ হাৰিয়ানা ঝাৰখণ্ড উৰিষ্যা উত্তৰ প্ৰদেশত হ'ব ভোটগ্ৰহণ সপ্তম পৰ্যায়ৰ ১ জুনত বিহাৰ হিমাচল প্ৰদেশ ঝাৰখণ্ড উৰিষ্যা পঞ্জাব উত্তৰ প্ৰদেশ পশ্চিমবংগ আৰু চণ্ডীগড়ত হ'ব ভোটগ্ৰহণ আৰু অসমত বিহুৰ পিছতহে হ'ব নিৰ্বাচন অসমত প্ৰথম ৩টা পৰ্যায়ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ ১৯ এপ্ৰিল ২৬ এপ্ৰিল আৰু ৭ মে'ত হ'ব ভোটগ্ৰহণ ১৯ এপ্ৰিলত প্ৰথম পৰ্যায়ত শোণিতপুৰ লক্ষীমপুৰ ডিব্ৰুগড় যোৰহাট আৰু কাজিৰঙা লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব ২৬ এপ্ৰিলত হ'ব দ্বিতীয় পৰ্যায়ৰ য'ত থাকিব নগাঁও ডিফু কৰিমগঞ্জ শিলচৰ আৰু দৰং ওদালগুৰি এইসমূহ সমষ্টিত হ'ব নিৰ্বাচন লোকসভা নিৰ্বাচন আনহাতে ৭ মে'ত অৰ্থাৎ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন হ'ব গুৱাহাটী বৰপেটা কোকৰাঝাৰ ধুবুৰী ৪ জুনত হ'ব লোকসভা নিৰ্বাচনৰ ভোটগণনা অসমত বিহুৰ পিছত অৰ্থাৎ ১৯ এপ্ৰিলৰ পৰা অসমত ৩টাকৈ পৰ্যায়ত লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব ১৯ এপ্ৰিল ২৬ এপ্ৰিল আৰু ৭ মে'ত হ'ব ভোটগ্ৰহণ ১৯ এপ্ৰিলত হ'ব প্ৰথম পৰ্যায়ৰ শোণিতপুৰ লক্ষীমপুৰ ডিব্ৰুগড় যোৰহাট আৰু কাজিৰঙা লোকসভা সমষ্টিত
26 এপ্রিলত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ হ'ব নগাঁও ডিফু করিমগঞ্জ শিলচৰ আৰু দৰং উদালগুৰিত তৃতীয় পৰ্যায়ৰ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ 7 মে'ত গুৱাহাটী বৰপেটা কোকৰাঝাৰ আৰু ধুবুৰী 4 জুনত হ'ব লোকসভা নিৰ্বাচনৰ ভোট গণনা ফেজ 1 মে 102 কনষ্টিটুৱেন্সিজ ফেজ 2 মে 89 ফেজ 3 মে 94 ফেজ 4 মে 96 49 57 57 So we'll start with the 102, the largest, slowly come down and finish northeast, move up from the south and finish the western area. So isme weather aur har cheez ka dhyan rakhte hue kafi sochne ke baad ye schedule banaya gaya hai. Single phase, single poll date hai, wo 22 state mein hogi. Do rajya char baar mein jayenge, Karnataka, Rajasthan, Tripura, Manipur. तीन फेज में दो जाएंगे छत्तीसगढ़ एंड असम चार फेज में तीन जाएंगे उड़ीसा मध्य प्रदेश झारखंड फाइव फेज में दो जाएंगे महाराष्ट्र एंड जम्मू कश्मीर की हर पार्लियामेंट्री कॉन्स्टिट्यूएंसी के लिए एक फेज होगी और सात फेज में तीन जाएंगे उत्तर प्रदेश बिहार एंड वेस्ट बंगाल और निर्वाचन दिन घोषणा पिछते की प्रतिक्रिया प्रकाश कर नेता मंत्री सकले सुनिल নির্বাচন আয়োগলৈ আমাৰ বিশেষভাৱে ধন্যবাদ যে অসমৰ বিশেষকৈ বিহুৰ কথাটো সম্পূৰ্ণৰূপে নজৰত ৰাখি এই ইলেকচন ঘোষণা কৰিছে যোৱা বছৰ যোৱা সময়ত বিহুৰ আগত আৰু পিছত দুইফালে হৈছে দুইটা তিনিটা বেজত ইলেকচন হৈছিলে কিন্তু এইবাৰ বিহুৰ পিছতে যিহেতু নিৰ্বাচন আৰম্ভ হৈছে আৰু তিনিটা ফেজত 19-26 আৰু 7 মে গতিকে তিনিওটা ফেজৰ ইলেকচনে নিশ্চয়কৈ আমাক সময় দিছে আৰু অতি উৎসাহিত হৈছোঁ আৰু আমাৰ লক্ষ্য হ'ল যে আজি ৰাতিপুৱা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ দলীয় সতীৰ্থসকলৰ লগত বিভিন্ন ধৰণৰ বাৰ্তালাপ কৰিছে আৰু আমাৰ লক্ষ্যটো হ'ল যে এতিয়া আমাৰ 13টো আমি জিকিছোঁ 14লৈকে যোৱাৰ লক্ষ্যৰে কাম কৰিব লাগে আৰু যিহেতু আমাৰ আগতে প্ৰাৰ্থিত্ব ঘোষণা হৈ গৈছে প্ৰাৰ্থীসকলে নিজৰ নিজৰ কাম আৰম্ভ কৰিছে আৰু এতিয়া সময়ো পোৱা যাব কাৰণ ফাৰ্ষ্ট ফেজ আমাৰ 19 তাৰিখে গতিকে উজনি অসমত আপ টু নগাঁওলৈকে কাৰণ একেবাৰে ডিব্ৰুগড় যোৰহাট লখিমপুৰ তেজপুৰ কলিয়াব কাজিৰঙা আৰু যোৰহাট আপ টু নগাঁওলৈকে ফাৰ্ষ্ট ফেজ ইলেকশ্যন গতিকে উজনি অসমত 19 তাৰিখে নিৰ্বাচন শেষ হ'ব যাব আৰু মধ্য অসম আৰু বৰাক ভেলী এই গোটেইখিনিত 26 তাৰিখ গতিকে 26 এপ্ৰিলত বৰাক ভেলীতো সুন্দৰভাৱে দুটা ছিট থাকিব আমাৰ পাহাৰীয়া জিলাত এটা ছিট আৰু গুৱাহাটী আৰু দৰং ওদালগুৰি গতিকে এইখিনি ছেকেণ্ড ফেজত হ'ব আৰু থাৰ্ড ফেজত বৰপেটা কোকৰাঝাৰ ধুবুৰী গতিকে একেবাৰে নামনি অসমত থাৰ্ড ফেজত হ'ব গতিকে আমাৰ বিশেষকৈ নিৰ্বাচনত আমি যিসকলে বিভিন্ন ঠাইলৈ যাব লাগিব সেইসকলৰ কাৰণে সুবিধা হ'ব যে একেলগে সকলো ঠাইতে মিলাই যাব পৰা যাব নিৰ্বাচনী আয়োগক আন্তৰিকতাৰে ধন্যবাদ জানাইছোঁ আৰু তেখেতসকলে দিন ঘোষণা কৰাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলেই নিজ নিজ যিখিনি কাৰ্যক্ৰমণিকা সেইখিনি আগবঢ়াব আৰু সকলোৰে লক্ষ্য হৈছে জনসাধাৰণৰ সমৰ্থন বুটলা আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA তৰফৰ পৰা যি প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীসকলে অসমতো বিজেপি নেতৃত্বে মিত্ৰজোঁটৰ যিসকল প্ৰাৰ্থী আমি সকলোৱে মিলি একেলগে ৰাইজৰ ওচৰলৈ যাম আৰু যোৱা 10 বছৰ ভাৰতবৰ্ষৰ সকলো লোকৰ অতি আপোন প্ৰিয় নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যিখিনি উল্লেখযোগ্য সকলো শ্ৰেণীৰ সকলো জাতি জনগোষ্ঠীৰ জাতি উপজাতিৰ বাবে সমগ্ৰ ভাৰতবৰ্ষতে যিমানখিনি উন্নয়নমূলক কাম কৰোঁ সফলতাৰ যি প্ৰতিছবিখন লৈ আমি জনসাধাৰণৰ মাজলৈ যাওঁ জনসাধাৰণৰ শ্ৰীচৰণ মূৰ দুৱাই প্ৰতিগৰাকী কাৰ্যকৰ্তাই আমি তেখেতসকলৰ আশীৰ্বাদ বিচাৰিম তেখেতসকলৰ সমৰ্থন বিচাৰিম আমাৰ লক্ষ্য হৈছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত এখন উন্নত ভাৰত ৰাষ্ট্ৰ নিৰ্মাণ কৰা বিশ্বৰ বুকুত আৰু আত্মনিৰ্ভৰ ভাৰত নিৰ্মাণ কৰা
যে আমি সকলো সময়তে নির্বাচনের সাজু থাকো আর এবার যে নির্বাচনের দিন ঘোষণা করেছে সেটলে ব্যক্তিগতভাবে মানে আদরণি জানাইছো। দলগতভাবে যেহেতু আলোচনা হওয়া নাই গতি দলীয় অসন্তুষ্টি অসন্তুষ্টির কথা মানে কব নো। আর আমি সদায় সাজু থাকো। আমার ইতিমধ্যে আমার সাংবাদিক মহোদয় কৈছে যে আমার 14টা লোকসভা সমষ্টিতে আমার ম্যানেজমেন্ট কমিটি গঠন হয়েছে, প্রতিটি বিধানসভাত আমার ম্যানেজমেন্ট কমিটি গঠন হয়েছে, ম্যানেজমেন্ট কমিটি বিলাক বা ব্যবস্থাপনা সমিতির আকো 36খন উপসমিতি আছে, তাত ইস্তাহার বা সংকল্প পত্র প্রস্তুত করার বুথ ম্যানেজমেন্টের ছপা বিজ্ঞাপন সকলবিল সামরি লোক 36খন কমিটি সকলতে গঠন করা হয়ে গেল। তার উপরও আজি 126জন বিশেষ প্রভারী বা ইনচার্জ আমি নিযুক্ত করছো, গতি আমার সম্পূর্ণরূপে সাজু হয়ে আছো, খালি নির্বাচন আহিব লাগে। আর আপনার সমীক্ষা মতে আমি জানো যে 12খনতক অধিক আসন আমি লাভ করি। আর এবার অসমৰ বুলি নহয় ভারতের প্রত্যেকটা প্রান্তত এবার ভোট দিব দেশবাসীয়ে মোদীর বাবে। স্যার ইয়াত মই ভাবো কবার সরকারের গাফিলিটি আছে। ইয়ার পূর্বে বিভিন্ন বিধানসভার বা লোকসভা নির্বাচনত আমি উজনি অসমৰ প্রথম পর্যায়ে নির্বাচনটো বিহু আগত আমি সামরি লোক লোকসভায় হোক বা বিধানসভা হোক, যেহেতু আমি জানো যে বিহু বতরত মানুষবুর অল্প আনন্দরে থাকিলে বিচার, কোনো রাজনৈতিক চর্চা রাজনৈতিক দলীয় সভা রাজনৈতিক তরল মন্তব্য এইখিনি পরিবেশ পর আমি রাইজক বসাবলে বিচার। আর সেই কারণে সরকারি যিমানখিনি অনুষ্ঠানবোৰ আছে রাজ্য সরকারে হোক বা কেন্দ্র সরকারে হোক বিভিন্ন সরকারি অনুষ্ঠানবোৰ সামরি আমি অধিসূচনা নির্বাচনী আয়োগ যোগেদি ঘোষণা আগতে হয়েছিল, কিন্তু আজি তারিখত কি হয়েছে যে সরকারের সরকারি খরচত বিভিন্ন প্রতিমূর্তি বিভিন্ন সরকারি অনুষ্ঠান উদ্ঘাটন করবলে বিচার, আধারশিলা রাখবলে বিচার, যার ফলত অধিসূচনা পলমকে ঘোষণা করা গল, যার ফলত বিহু বতরত এটা রাজনৈতিক একটা বতরলৈ এটা পরিণত হয়ে গেছে। এটা মানে ভাবো সরকারের গাফিলিটি, বিহুর লয়েও যে যান শ্রদ্ধা করব লাগিছিল তেওঁলোকে শ্রদ্ধা করা নাই, আর অসমীয়া সংস্কৃতি জাতীয় আমার একটা আমার অনুষ্ঠানক তেওঁলোকে যে সন্মান নকরে তার আর এখন প্রমাণ আমি আজি পালো। শনিবার দেশের মুখ্য নির্বাচন বিষয়া ঘোষণা করলে নির্বাচনের দিন, নির্বাচনের দিন ঘোষণার সমান্তরালক প্রকাশ করলে নির্বাচনের বিভিন্ন দিক। মুখ্য নির্বাচনী বিষয়াগিয়ে দীঘলীয়া ভাষণের মাজতে শায়েরীরে প্রকাশ করলে বহু কথা। নির্বাচনের ফলাফলের অন্তত বিভিন্ন রাজনৈতিক দলে ইভিএমক দোষারোপ করাটুকু ব্যঙ্গাত্মক রূপত শায়েরীরে প্রকাশ করলে মুখ্য নির্বাচন বিষয়া রাজীব কুমারে। जो आया उसको आगे नहीं करना चाहिए। आवर रिक्वेस्ट इज कि कैंपेनिंग के दौरान प्लीज डोंट ट्राई टू क्रॉस द रेड लाइन। झूठ के बाजार में रौनक तो बहुत है, गोया बुलबुले जैसी तुरंत ही फट जाती है, पकड़ भी लोगे तो क्या हासिल होगा सिवाय धोखे के। अधूरी हसरतों का इल्जाम हर बार हम पे लगाना ठीक नहीं, वफा खुद से नहीं होती, खता ईवीएम की कहते हो। We will also launch very soon on our website something called Myth versus Reality. This is going to be live very soon. Means, ye myth phailaya ja raha hai, ye uski reality hai. Hum apni taraf se aage badhke aapko educate karenge ki ye uski reality hai. Aur social media ke bare mein aap sabse bhi ek appeal hai ki thoda dekh le. Matlab, jo aaya usko aage nahi karna chahiye. Isme एक बहुत बड़ा झूठ का बाजार भी है। मैं इसके बारे में सोच रहा था तो मैंने कुछ चंद लाइनें लिखी थी जो आपको बताना चाहता हूं। झूठ के बाजार में रौनक तो बहुत है, गोया बुलबुले जैसी तुरंत ही फट जाती है, पकड़ भी लोगे तो क्या हासिल होगा सिवाय धोखे के। तो उसको थोड़ा रोक के देखें, समझ लें आगे बढ़ाने लायक है कि नहीं है। मुझे भी ईवीएम पे फिर मैं रात सोच रहा था ये प्रश्न तो आएगा जरूर, तो फिर रात को मैंने कुछ लिखा अपने हाथ से, वो फिर आपको सुनाता हूं। अधूरी हसरतों का इल्जाम हर बार हम पर लगाना ठीक नहीं, ये ईवीएम कह रही है, मैं नहीं कह रहा हूं। अधूरी हसरतों का इल्जाम हर बार हम पे लगाना ठीक नहीं, वफा खुद से नहीं होती, खता ईवीएम की कहते हो, और बाद में गोया जब परिणाम आता है तो उस पर कायम भी नहीं रहते, आप ही के पक्ष में रिजल्ट आ जाता है। ये क्या बात है भाई, कितने दिन। ईवीएम्स आर 100% सेफ,
100% sure. We know now, in last 2 years, again, we have done large number of improvements. Our request is ki campaigning ke dauran, please don't try to cross the red line. Ye vaise bhi isliye zaruri hai that in this digital world, jo bhi ek bar muh se nikalta hai, uska record to 100 saal tak ke liye paida ho gaya. Wo bar bar chalta rehta hai. So please avoid creating digital memory of bad words which are coming from your mouth. Please be civilized during the election. This is what is our advice. Aur ek bar jab ladai jhagda hota hai na, to prem ka dhaga toot jata hai. और जब प्रेम का धागा टूट गया तो बड़ी मुश्किल होती है. रहीम ने कहा था, रहीमन धागा प्रेम का मत तोड़ो चिटकाए, टूटे से फिर ना मिले, मिले गांठ पड़ जाए. तो क्यों ऐसी गांठ बांधनी है? थोड़ा प्यार मोहब्बत से कैंपेनिंग करें, शोर शराबा कम हो. माय अपील टू द पॉलिटिकल पार्टीज अगेन, वी आर वेरी कमिटेड फॉर एथिकल पॉलिटिकल डिस्कोर्स. आई वुड लाइक पार्टीज टू अगेन अपील दैट प्लीज मेंटेन डोकोरम इन कैंपेनिंग and refrain from abuses and personal attacks. Rajnitik dalo ko bahut personal attacks se bachna chahiye. Fir mujhe Badr sahab ka ek sher yaad aata hai, dushmani jamkar karo lekin ye gunjayish rahe. Dushmani jamke karo lekin ye gunjayish rahe. Jab kabhi hum dost ho jaye to sharminda na ho. Aur अब वैसे भी आजकल जल्दी जल्दी दोस्त बनना और जल्दी जल्दी दुश्मन बनने की प्रक्रिया थोड़ी ज्यादा चल रही है. तो पार्टीज कम से कम ऐसा ना गंदा बोलें कि वो एक दूसरे के दुश्मन बन जाए. অপরাধ আর গুছর থকা প্রার্থীর বাবে এবার সহজ নহব নির্বাচন. নির্বাচন আয়োগে প্রকাশ করা অনুসরি দলে এগারী অপরাধীর গুছর থকা প্রার্থী কিয় মনোনীত করা হল তার উপযুক্ত কারণ দর্শাব লাগিব. একে সময়তে সংবাদ মাধ্যমত স্পষ্টীকরণ দিব লাগিব. আনহাতে প্রার্থীর সন্দর্ভত সকল তথ্য জানিবর বাবে সাধারণ ভোটারর বাবে থাকিব মোবাইল এপর ব্যবস্থা. ইউ ক্যান নো অবাউট হোয়াট কাইন্ড অফ এ ক্যান্ডিডেট ইউ হ্যাভ ইন ইয়র কনস্টিটিউয়েন্সি হু আর কনটেস্টিং. So there is an application called Know Your Candidate. तो उस candidate की कोई criminal background तो नहीं है, उसके खिलाफ में cases तो नहीं है, उनके क्या assets हैं, क्या liabilities हैं, ये सारी चीजें KYC के application में voters को देखने का अधिकार है, उनको मिलेंगी. और जिस किसी का भी criminal record है, किसी भी candidate का, उसको 3 बार newspapers में देना पड़ेगा, TV में देना पड़ेगा. अब पॉलिटिकल पार्टी को भी ये बताना पड़ेगा कि आपको उस कॉन्स्टिट्यूएंसी में क्रिमिनल कैंडिडेट बैकग्राउंड के खड़ा करना पड़ा तो बाकी क्यों नहीं मिला. आप बताइए व्हाट इज द बेसिस ऑफ द सिलेक्शन ऑफ ए कैंडिडेट हु हैज ए क्रिमिनल बैकग्राउंड. কংগ্রেসে এতিয়া চূড়ান্ত করব লক্ষিমপুরের প্রার্থী কোন হব. লক্ষিমপুর সমষ্টির কংগ্রেস প্রার্থী কোনে পাব টিকট, এই সকল কথা স্পষ্ট হব আজির দিন. আজি কংগ্রেস নেতৃত্বই আন কেবাখনো আসনের আগতে ঘোষণা করব লক্ষিমপুরের প্রার্থীর নাম. এই কথা নিউজ 18 জানালে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা. আমি ইতিমধ্যে 13টা সমষ্টির প্রার্থী ঘোষণা করেছো. লক্ষিমপুর আমি কালিলে বা পরহিলে ভিতর চূড়ান্ত সিদ্ধান্ত আহিব. আমার জিলা কংগ্রেস, ব্লক কংগ্রেস, মন্ডল, বুথ, BLA, শাখা সংগঠন সবকে আমি যধরনের দায়িত্ব দিছো, দলীয় যে কার্যসূচী দিছো, ইতিমধ্যে নিজের অঞ্চলবিল সবাই কাম করে আছে. পার্টি সকলেও রাইজর জনসম্পর্ক আরম্ভ করেছে. গতি প্রত্যাশিত আমি এটাই আহ্বান জানাম যে নির্বাচন আয়োগে আমার কংগ্রেস দলের বা আমার সম্মিলিত বিরোধী ঐক্য মঞ্চর প্রার্থী সকলের নিরাপত্তা ক্ষেত্রে যাতে চকু রাখে, আমার সভা সমিতিবিল আপনাদের যিনি লিগেল আমাকে সাপোর্ট প্রশাসনের যিনি সমর্থন সহযোগিতা সেইখানে যাতে আমি পাও আর ফ্রি এন্ড ফেয়ার যাতে ইলেকশন পাতবলে নির্বাচন আয়োগে চেষ্টা করে আমি সহযোগিতা করি, এইখানে আমি আহ্বান জানাইছি.
লোকসভা নির্বাচনের দিন ঘোষণা হওয়ার লগে তৎপর হয়েছে প্রতিটি রাজনৈতিক দল। সমষ্টি সমষ্টিয়ে ভোট বিচারি প্রার্থীয় নির্বাচনী প্রচার অভিযান চলাইছে। আজি পুয়ার ভাগতে গুৱাহাটী লোকসভা সমষ্টির প্রার্থী মীরা বৰঠাকুৰে কটাবাড়ী চলালে নির্বাচনী প্রচার। গুৱাহাটী মহানগরীর মরা ভৰলু নদীর উপর জাবর বুটলু আহক আর সেভ ভৰলু কার্যসূচীরে ভোটার রাজ্যক আকর্ষিত করার চেষ্টা চলালে গুৱাহাটী লোকসভা সমষ্টির প্রার্থী মীরা বৰঠাকুৰে। ডেফিনেটলি মই ফিল্ডত আজি বুলি নহয়, আপুনি সুধক এই সেভ ভৰলু এই অনুষ্ঠানত আগৰ পৰা আহি চৰকাৰক প্ৰেছাৰ কৰি আছো। চৰকাৰে এইবিলাক কথাত ভৰলু খনন বা ভৰলু পৰিষ্কাৰৰ ক্ষেত্ৰত চৰকাৰে ব্যস্ত নহয়, এওঁলোকক অভাৰব্ৰিজ লাগে। অভাৰব্ৰিজত যিটো চিভিল ৱৰ্কত 60-40 প্ৰফিটৰ কথাটো থাকে, ভৰলু খনন কৰিলে তেওঁলোকৰ ইমান প্ৰফিট নহয়। এওঁলোকে প্ৰফিট মেকিং চৰকাৰ, এখন ৱেলফেয়াৰৰ চৰকাৰ নহয়, এওঁলোকক মুনাফা লাগে। সেইকাৰণে মই আগতেও আপুনি ৰাইজক সুধক, 2-3 বাৰ ইয়াত আহি পেলাই চৰকাৰক অনুৰোধ জনাইছোঁ আমি। মই যিহেতু যদি এতিয়া লোকসভাৰ প্ৰাৰ্থী হিচাপে ৰাইজে যদি মোক জয়ী কৰায়, মই ডেফিনেটলি চাইণ্টিফিক ৱেত ভৰলু খনন কৰি ভৰলু বিউটিফিকেশ্যন, ভৰলুত যাতে টুৰিজম ডেভেলপ কৰিব পাৰি তাৰ কাৰণে মই প্ৰয়াস কৰিম। সেইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিমত মই এই কামখিনি কৰিবৰ কাৰণে নিজে এটা মোৰ ভিজন ডকুমেণ্ট এখন বনাইছোঁ, তাত মই সন্নিৱিষ্ট কৰিছোঁ। গতিকে কৃত্ৰিম বানপানী ৰোধ কৰিবলগীয়া হ'লে প্ৰথম নমামী ব্ৰহ্মপুত্ৰ পাতি পেলাই লাভ নাই। নমামী ব্ৰহ্মপুত্ৰত যিমান কোটি কোটি টকা খৰচ কৰা হ'ল, নমামী বৰাকত যিমান কোটি কোটি টকা খৰচ কৰা হ'ল, সিমানখিনি কোটি টকা যদি ভৰলু খননত খৰচ কৰিলেহেঁতেন ডেফিনেটলি ৰাইজে ভাল ৰিজাল্ট পালেহেঁতেন। ফলে কংগ্ৰেছত খহনীয়া অব্যাহত আছে। ঢিং ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক আজিবুৰ ৰহমানৰ দল ত্যাগ, বহু সমৰ্থকক লগত লৈ বিজেপিত যোগদান কৰিলে ৰহমানে। বটদ্ৰৱাৰ কদমনি মণ্ডল সভাপতি আবু হানিফ মুল্লাৰো বিজেপিত যোগদান। নগাঁও লোকসভাৰ প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত যোগদান কৰিছে কংগ্ৰেছৰ নেতা কৰ্মীসকলে। বিরোধী ঐক্যমঞ্চত ফাট মেলার পিছত প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার বিরুদ্ধে বিস্ফোরক মন্তব্য ডিব্রুগড়ের আপর প্রার্থী মনোজ ধানোয়ারর। টকার প্রলোভন দিয়ে মনোজ ধানোয়ারক প্রার্থিত্ব উঠাই লোবলে ভূপেন বরাই কৈছিল বলে বিস্ফোরক অভিযোগ উত্থাপন হয়েছে। বিরোধী ঐক্যমঞ্চ গঠন করে টকা ঘটা আর আন বিরোধী শক্তিক ধ্বংস করার ষড়যন্ত্র রচনা করেছিল ভূপেন বরাই। তথ্য সহকারে সকল অভিযোগ প্রকাশ করব বলে কয় মনোজ ধানোয়ারে। ভূপেন বরার মতে কংগ্রেস শূন্য হব। ডিগবৈ বিধানসভা সমষ্টির বুড়িদিহিং মৌজাত নির্বাচনী প্রচারের সময় এনেদরে কয় আপর উপসভাপতি মনোজ ধানোয়ারে। খবর রিজার্ভ লাইভ সময় হলে টি চমু বিরতির।